নমস্কাৰ বন্ধুসকল মই আগৰ ভিডিঅ'টোত দেখাইছিলোঁ মোৰ যি ধান খেতি ৰুইছিলোঁ ধানখিনিৰ যি চিয়াল ফাট দিছিলে ৰ'দত আৰু আপোনালোকৰ আশীৰ্বাদত ভগৱানৰ আশীৰ্বাদত চব এক ৰাতিতেই বৰষুণৰ পানী কৰি দিলে আৰু ছাইডত যি মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ ৰুবলৈ বাকী আছিল ইয়াত তিনি বিঘা মাটি আমাৰ ঘৰৰ ওচৰৰ মানে মাটিৰ কাষত লাগি থকা এয়া চব তেখেতো আজি ৰুব পৰা অৱস্থা হ'ল বৰষুণত এয়া চাওক মোৰ কাষতে লাগি থকা ধানখিনি দেখাইছিলোঁ এইখিনি শুকাই মাটি ফাটি গৈছিলে কিন্তু আজি বৰষুণত এক ৰাতি বৰষুণতে পানী ভৰাই দিলে আৰু ধুনীয়াকৈ ধুনীয়া হৈছে চব পানী ধুনীয়া লাগি আছে পথাৰডোখৰত আৰু ইফালৰ কাষৰ মাটিখিনিও ৰুব পৰা হৈছে আৰু ৰুই আছে ৰোৱনীয়ে মোৰবোৰক আগৰখিনিও চাওঁগৈ ইফালে থকাখিনি বন্ধুসকল মোৰ ভিডিঅ'বিলাক চাই কেনে পাইছে যদি ভাল পাইছে লাইক কমেণ্ট কৰিব যিটো আমি গাঁৱলীয়া মানুহ গাঁৱলীয়া আমি খেতি কৰা মানুহ খেতিয়ক মানুহ আমাৰ খেতিৰ লগতে আমি জড়িত হৈ থাকোঁ যিটো খেতি নকৰিলেও নহয় চব আপোনালোকৰ আশীৰ্বাদত বৰষুণৰ যাক বৰষুণতেই পানী ধুনীয়া হ'ল আৰু ধানখিনিও বহুত ভাল হ'ব বুলি আশা এটা ৰাখিছোঁ চাক যিখিনি পথাৰ দেখাইছিলোঁ গোটেইখিনি জালফাট মেলিছিলে বৰষুণত এয়া চবে ছাইডত উৰি আছে ছাইডৰ মাটিখিনিও তেখেতে আলি কাটি ধুনীয়া কৰি ৰাখিছিলে কিন্তু বৰষুণৰ অপেক্ষাত আছিল তেখেতৰো মনৰ কামনা পূৰ হ'ল যিটো বৰষুণ দিলে আৰু পানী হ'ল এই আলিবিলাকত মই চেণ্ডেল পিন্ধি খোজকাঢ়িব পাৰিছিলোঁ কিন্তু তাতো এতিয়া পানী হ'ল এয়া দুদিন বৰষুণতে বাখিনি পানী এইবিলাক চব আমাৰ ধানবিলাক দেখাইছোঁ সজাল ধৰাটো ধনীয়া সুবিধা হ'ব পানী যিহেতু গুৰিত পাইছে সবফালে পানী পানী দূৰণিত যিখিনি বাকী আছিলে মাটি দুবলৈ ৰোৱণীয়ে ৰুই আছে কি সুন্দৰ সেউজীয়া এটা পৰিৱেশ গাঁৱৰ সঁচাকৈ খেতিৰ যি পৰিৱেশ বৰ এটা মনোৰম দৃশ্য এয়া আছে সেউজীয়া